সময় এক হাত দুর্বার গতিরে পার হয়ে যায় সময় সময় এক হাতর ডক্টর বেজবুৰাটোৰ এই চৰ্চিত আৰু অৰ্থবহ সংলাপ পুনৰ প্ৰাসংগিক পৰিল ডক্টৰ সংগীতা দত্তৰ ক্ষেত্ৰত সময় কাকো ৰেহাই নিদিয়ে শিশুক যৌন আতিশাৰ্য চলাই আসুৰিক তৃপ্তি লাভ কৰা সংগীতা দত্তৰ জীৱন এতিয়া দুসময়ত বন্দী লকআপত অক্সিজেন পোৱা নাই বুলি চিঞৰিছে পিখাচ মাতৃ সংগীতাই মটন চিকেন খোৱা সংগীতা ৱালিউলে লকআপত খাব লগা হৈছে আলু ভাত চিকিৎসক দম্পতীৰ নৃশংসতাৰ কাহিনী কিদৰে ফাটিল হৈছিল পাঁচ মে শুকুৰবাৰ প্ৰখৰ ৰদত অট্টালিকাৰ ছাদত বান্ধি থোৱা হৈছিল তিনি বছৰীয়া কন্যাক প্ৰতিবেশীয়ে এই ভয়ংকৰ দৃশ্য দেখি খবৰ দিছিল আৰক্ষীক আৰক্ষীয়ে খবৰ লাভ কৰিয়েই উপস্থিত ৰোমা এনক্লেভত চিকিৎসক ৱালিউল ইছলামক গ্ৰেপ্তাৰ কৰে পল্টন বজাৰ আৰক্ষীয়ে লগতে তিনি বছৰীয়া শিশুটিক উদ্ধাৰ কৰে আৰক্ষীয়ে লক্ষী ৰায় নামৰ বন কৰা মহিলাকক গ্ৰেপ্তাৰ আৰক্ষীৰ গুৱাহাটীত হাই প্ৰফাইল চিকিৎসক দম্পতীৰ এই কুকৃতি প্ৰথমে ফাদিল কৰিছিল প্ৰাগ নিউজে গোটেই বিষয়টো প্ৰথমবাৰৰ কাৰণে আমি প্ৰাগ নিউজে ব্ৰেক কৰিছিলোঁ আৰু যেতিয়া সেইদিনা ঘটনা আছিল বৃহস্পতিবাৰে সন্ধ্যাৰ ভাগত এটা ফোন কল আহিছিল এগৰাকী অজ্ঞাত লোকৰ পৰা যিগৰাকী ব্যক্তিয়ে কৈছিল এটা কণমানি সন্তান তেওঁ চাদৰৰ ওপৰত ৰ'দত বহু সময় ধৰি বান্ধি থোৱা হৈছে আৰু তাৰপিছতে আমি তাৎক্ষণিকভাৱে পল্টন বজাৰ আৰক্ষী থানাত উপস্থিত হ'লোঁ আৰু সেই যুৱকজনৰ যিটো তেওঁৰ ভিডিঅ' ফুটেজ আমাক দেখুৱাইছিল সেই ভিডিঅ' ফুটেজৰ ভিত্তিত আমি পল্টন বজাৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰি সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰপিছতেই সমগ্ৰ ঘটনাই এতিয়া দেখিছে আপোনালোকে এটা নতুন মূৰ লৈছে আৰু কেৱল ঘটনাই নতুন মূৰ লোৱাই নহয় চাঞ্চল্যকৰ জঘন্য পৈশাচিক ঘটনালৈ ৰূপান্তৰ হ'ল যিটো ঘটনাই এতিয়া সমগ্ৰ অসমজুৰি তোলপাৰ লগাইছে আৰক্ষীৰ শীৰ্ষ মহলতো এই বিষয়টো এতিয়া চৰ্চাৰ অন্যতম কেন্দ্ৰ হৈ পৰিছে লক্ষণীয় যে প্ৰাগ নিউজত এই ভয়ংকৰ খবৰ সম্প্ৰচাৰ হোৱাৰ পাছতে আত্মপক্ষক সমৰ্থন কৰি ফেচবুকত ভিডিঅ' আপলোড সংগীতাৰ শিশুক নিৰ্যাতন চলোৱা অনুতপ্ত নোহোৱা ভিডিঅ'টোত সংগীতাই অপ্ৰাসংগিকভাৱে লোকেল চিকেন মাছ আৰু গানৰ কথাহে উল্লেখ কৰিছিল নেটিজেনৰ চোকা সমালোচনা হজম কৰিব নোৱাৰি ফেচবুকৰ পৰা ভিডিঅ' ডিলিট কৰে পিখাচিনী সংগীতাই আৰু আত্মগোপন কৰে অসম মেঘালয়ৰ সীমান্তৰ খানাপাৰাত ইপিনে নিশাই লকআপত আত্মহত্যাৰ চেষ্টা ৱালিউলৰ ছয় মে শনিবাৰ আৰক্ষী সংবাদ মাধ্যমৰ আগত লক্ষী ৰায়ৰ বিস্ফোৰক স্বীকাৰোক্তি সংগীতাৰ নিৰ্দেশ মতে লক্ষী ৰায়ে ছাদৰ ওপৰত সূতাত বান্ধি থৈছিল তিনি বছৰীয়া শিশুটি প্ৰায়ে শিশুটিৰ ওপৰত অকথ্য নিৰ্যাতন চলাইছিল সংগীতাই বন কৰা মহিলা লক্ষী ৰায়ৰ বিস্ফোৰক স্বীকাৰোক্তিৰ পাছতে ঘৰ এৰি পলায়ন কৰে ডক্টৰ সংগীতা দত্তই আনহাতে স্বাস্থ্য পৰীক্ষাত শিশুটিৰ দেহত ধৰা পৰে আঘাতৰ চিন শিশুটিৰ ওপৰত নিৰ্যাতন চলোৱাৰ প্ৰাথমিক তথ্য লাভ কৰাৰ পাছতে সংগীতাৰ সন্ধানত অভিযান চলায় আৰক্ষীয়ে অৱশেষত দেওবাৰে মাজনিশা খানাপাৰাৰ অসম মেঘালয় সীমান্তৰ পৰা গ্ৰেপ্তাৰ সংগীতা লক্ষণীয় যে গ্ৰেপ্তাৰৰ পূৰ্বে মেক আপ কৰিছিল সংগীতা দত্তই ছ'চিয়েল মিডিয়াত ভাইৰেল সংগীতাই মেক আপ কৰাৰ দৃশ্য সাত মে দেওবাৰ মহানগৰ আৰক্ষী আয়ুক্তৰ সংবাদমেলত বিস্ফোৰক তথ্য প্ৰকাশ দুই কণমানিক অকথ্য নিৰ্যাতন চলাইছিল সংগীতা ৱালিউলে দুই শিশুক ছেক্স টয় হিচাপে ব্যৱহাৰ কৰিছিল চিকিৎসক দম্পতীয়ে স্বাস্থ্য পৰীক্ষাত দুই শিশুৰ গোপন অংগত আঘাতৰ চিন স্পষ্ট মহানগৰ আৰক্ষী আয়ুক্তৰ এই তথ্য প্ৰকাশৰ পাছতে সংগীতাৰ প্ৰতি ঘৃণাত নাক কোচাইছিল অসমবাসীয়ে ইয়াৰ পূৰ্বে সেইদিনাই আৰক্ষীৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি সংগীতাৰ মই একচুৱেলি নাজানো ক'ত পালে তাইক তাইক এগৰাকী মানুহে আমাক দি থৈ গৈছিলে কোন মানুহ যেতিয়া মই ছাৰোগেচি ফেইল কৰিলে এই ছাৰোগেটগৰাকীৰ চিনাকি মানুহ এগৰাকীয়ে দুয়োটা শিশু তেওঁৰ নহয় বুলি স্বীকাৰ সংগীতাৰ 2019 চনত অচিনাকি লোকে সংগীতা ৱালিউলক গতাই দিছিল দুই নৱজাতকক
একেলগে আনি দিছে দুইটাকে একেলগে আনি দিছে আৰু সেইটোত হৈছে নিউ বৰ্ণ টুইনছ বুলি কৈছে ক'ৰ পৰা আনিছে তেওঁ সাৰোগেট গৰাকী যেতিয়া আমি সাৰোগেচি যেতিয়া ইমপ্লান্ট কৰিছিলোঁ যেতিয়া তেওঁৰ এবৰ্চন হ'ল 3 মাহত তেওঁ তেতিয়া ক'লে বাইদেউ আপোনাৰ যিটো ফেইল কৰিছে ক'ৰ পৰা আনিছে সুধিছোঁ মই একো নাজানো মানুহগৰাকীয়ে মোক দিছে থানাৰ ভিতৰত সংগীতাৰ অস্বাভাৱিক আচৰণ থানাৰ ভিতৰত চিঞৰি চিঞৰি কান্দোন সংগীতাৰ উল্লেখযোগ্য যে সংগীতাক লগত লৈ ৰোমা এনক্লেভত অভিযান চলাইছিল আৰক্ষীয়ে অভিযানৰ সময়তে আনটো শিশুক উদ্ধাৰ কৰে আৰক্ষীয়ে ইয়াৰ পাছতে জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰোৱা হয় শিশুটিৰ স্বাস্থ্য পৰীক্ষা কৰি হতভম্ব চিকিৎসক 3 বছৰীয়া ল'ৰাজনকো শাৰীৰিক আৰু যৌন নিৰ্যাতন চলাইছিল সংগীতা ৱালিউলে দেওবাৰে সংগীতাক 5 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে আদালতে উল্লেখযোগ্য যে নিশা লকআপৰ ভিতৰত চিঞৰ বাখৰ সংগীতাৰ অক্সিজেন পোৱা নাই বুলি আৰক্ষীক ব্যতিব্যস্ত সংগীতাৰ সোমবাৰ সংগীতা ৱালিউলৰ ঘৰত বন কৰা কাৱাই নামৰ মহিলাগৰাকীক গ্ৰেপ্তাৰ সংগীতাৰ ফ্লেটৰ পৰা জব্দ চিচিটিভি ফুটেজ কম্পিউটাৰ নিৰ্যাতনৰ দৃশ্য থকা 32টাকৈ চিচিটিভি ফুটেজ সংগ্ৰহ আৰক্ষীৰ লক্ষণীয় যে দুই কণমানিক অকথ্য নিৰ্যাতনৰ দৃশ্যবন্দী চিচিটিভি কাবাইৰ বিস্ফোৰক স্বীকাৰোক্তি বমি কৰিলে চেলেকিবলৈ বাধ্য কৰাইছিল কণমানিক বিচনাৰ প্ৰস্ৰাৱ কৰিলে তুলনীয়া সন্তানক কৰিছিল অকথ্য নিৰ্যাতন শিশু দুটিৰ চকুত জলকীয়া গুৰি খান্দিছিল সংগীতাই আৰক্ষীৰ ওচৰত এই বিস্ফোৰক স্বীকাৰোক্তি ইপিনে লকআপত মদ ভাগৱত গীতা পঢ়ি সময় পাৰ কৰিছে ৱালিউলে যোৱা 5 মে'ৰ সন্ধিয়া সকলো ঘটনা পোহৰলৈ আহিলেও দীৰ্ঘদিন ধৰি শিশু দুটিক নিৰ্যাতন চলাই আহিছিল চিকিৎসক দম্পতীয়ে 3 মাহতে চুবুৰীয়াৰ পৰা অভিযোগ পাইছিল শিশু সুৰক্ষা আয়োগে প্ৰথমতে ঘটনাটো মই 11 মাৰ্চত গম পাইছিলোঁ যেতিয়া তেখেতসকলৰ যোনটো এপাৰ্টমেণ্ট ব্লক আছে পল্টন বজাৰস্থিত তাতে ওচৰ চুবুৰীয়া কিছুমান লোকে খবৰ ফোনৰ যোগেদি খবৰ দিছিলে যে এনেকুৱা কণমানি শিশু এগৰাকীক দুপৰীয়া মানে একদম ভৰ দুপৰীয়া তেওঁলোকে বহু দেৰি বান্ধি থৈ দিছিলে এটা আইৰণ এটা ৰডত এটা মানে আৰু সৰু ছোৱালীজনী একদম 4 বছৰীয়া ছোৱালী চ' তেতিয়া ওচৰ চুবুৰীয়া লোকসকলে মানে গৈ পেলাই ছোৱালীজনীক উদ্ধাৰ কৰিলে পানী খাব দিলে কাৰণ তাই ডিহাইড্ৰেশ্যন হৈ আছিলে তাৰপিছত সেই সময়ছোৱাতে বোলে কাম কৰা মানুহগৰাকী আহি পেলাই বাচ্চাটো কাঢ়ি লৈ গ'ল তাৰপিছত আবেলি সেইদিনাই ডক্টৰ ৱালিউল ইছলাম আহি পেলাই ওচৰ চুবুৰীয়া মানুহৰ লগত কথা পাতি পেলাই মানে তেওঁলোকক উল্টা অভিযোগ দাঙি ধৰিছে যে আপুনি মোৰ বাচ্চাটো কেনেকৈ ছাতৰ পৰা লৈ গ'ল আপোনাৰ ওপৰত মই উল্টাই কিডনেপিং আৰু এডভেকশ্যনৰ কেছ দিব পাৰোঁ বুলি চিকিৎসক দম্পতীৰ এই পৈশাচিক কাণ্ডক এতিয়া ঘৃণাৰে উপচাই পেলাইছে ৰাজ্যবাসীয়ে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ